Hello viewers, welcome to my class. আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ বিজ্ঞানৰ পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণ চেপ্টাৰৰ অনুশীলনীৰ কোৱেশ্চন আনসাৰখিনি কিতাপত 185 পৃষ্ঠাত আছে চাই লবা। এক নম্বৰ কোৱেশ্চন কি আছে তলত দিয়া কোনটো পদাৰ্থ লেন্স তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব নোৱাৰি। ফাৰ্স্ট কোৱেশ্চনটো বুজি লও তাৰ পিছত আমি আনসাৰ কৰিম। চাবা কি কৈছে অপচনৰ টাইপ কোৱেশ্চন এই চাৰিটা অপচনৰ ভিতৰত কোনটোৰে আমি লেন্স তৈয়াৰ কৰিব নোৱাৰি এটা আমাক খুদিছে। লেন্স মানে কি লেন্স মানে হল দুখন পৃষ্ঠৰে আবৰা এটা স্বচ্ছ পদাৰ্থ বা তুমি এটো মনত কৰিব পাৰা লেন্সৰ মাজেৰে কি পোহৰ পাৰ হৈ যাব পাৰে। এতিয়া চাবা আমি কি কৰো। এ নম্বৰ কোৱেশ্চন কি আছে পানী পানী দি আমি লেন্স তৈয়াৰ কৰিব পাৰি কিয় পানীৰ মাজেৰে কি তোমাৰ পোহৰ পাৰ হৈ যাব পাৰে। কাঁচৰ মাজেদি পোহৰ পাৰ হৈ যাব পাৰে। প্লাষ্টিকৰ মাজেদি পোহৰ পাৰ হৈ যাব পাৰে। মৃত্তিকা মানে হল মাটিৰ মাজেৰে কি পোহৰ পাৰ হৈ যাব নোৱাৰে। সেইকাৰণে এইটো অপচন আমাৰ এনসার এনেকৈ লিখিবা মৃত্তিকা পদাৰ্থ লেন্স তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব নোৱাৰি। এইটো আমাৰ এনসাৰ হৈ গ'ল। এতিয়া চাবা 2 নম্বৰ কোৱেশ্চন অবতল দাপোন এখনে গঠন কৰা প্ৰতিবিম্বটো অহৎ থিয় আৰু লক্ষ্যবস্তুতকৈ ডাঙৰ পোৱা গ'ল লক্ষ্যবস্তুৰ অৱস্থান ক'ত হ'ব লাগিব। এইটো কোৱেশ্চনটো বুজি লও। ফাৰ্স্ট অবতল দাপোনটো লক্ষ্যবস্তু ক'ত ৰাখিলে আমাৰ প্ৰতিবিম্বটো কি অহৎ থিয় আৰু লক্ষ্যবস্তুতকৈ ডাঙৰ পাম। সো মই বুজাই দি আছো। এটো হল আমাৰ অবতল দাপোনৰ লক্ষ্যবস্তুৰ বিভিন্ন স্থানৰ বাবে অবতল দাপোন এখনৰ প্ৰতিবিম্বৰ গঠন এটো তালিকা। আমাক কি কৈছিল কোৱেশ্চনত অবতল দাপোনৰ লক্ষ্যবস্তু স্থান ক'ত ৰাখিলে প্ৰতিবিম্বটো কি পাম আমি অহৎ থিয় আৰু লক্ষ্যবস্তুতকৈ ডাঙৰ পাম। এতিয়া চাবা অহৎ আৰু থিয় ইয়াত আছে এটো প্ৰতিবিম্বৰ আকাৰ বিবৰ্ধিত মানে কি লক্ষ্যবস্তুতকৈ তোমাৰ প্ৰতিবিম্বৰ আকাৰটো ডাঙৰ হয়। প্ৰতিবিম্বৰ স্থান কি দাপোনৰ পিছফালে গঠন কৰিব আৰু কি লক্ষ্য স্থান কি পি আৰু এফৰ মাজত হল। এতিয়া আমি গম পালো কি অবতল দাপোনে যেতিয়া পি আৰু এফৰ মাজত লক্ষ্যবস্তুটো ৰাখিম তেতিয়া আমি কি পাম প্ৰতিবিম্বটো অহৎ আৰু থিয় পাম আৰু লক্ষ্যবস্তুতকৈ প্ৰতিবিম্বটো কি পাম ডাঙৰ পাম। বিবৰ্ধিত মানে কি লক্ষ্যবস্তুতকৈ প্ৰতিবিম্বটো ডাঙৰ হয়। তেনেহলে অপচনত চাও কি আছে। 1 নম্বৰ মুখ্য ফোকাস আৰু বাছ বিহাৰৰ মাজত এটো হ'ব নোৱাৰে। বি নম্বৰ বাছ কেন্দ্ৰত এটো হ'ব নোৱাৰে। সি নম্বৰ বাছ কেন্দ্ৰৰ বাহিৰত এটো হ'ব নোৱাৰে। ডি নম্বৰ কি দাপোনৰ মেৰু আৰু তাৰ মুখ্য ফোকাসৰ মাজত এটো আমাৰ শুদ্ধ এনসার। এতিয়া হৈ গ'ল এটো। এতিয়া চাবা 3 নম্বৰ কোৱেশ্চন লক্ষ্যবস্তুৰ সমান আকাৰৰ হৎ প্ৰতিবিম্ব পাবলৈ হলে লক্ষ্যবস্তুটো উত্তল লেন্সৰ সন্মুখত কোন স্থানত ৰাখিব লাগিব। এতিয়া আমাক কি কৈছে লক্ষ্যবস্তুটো যেতিয়া সমান আকাৰৰ চাবা দে সমান আকাৰৰ হলে তোমাৰ বাছ বিহাৰত লক্ষ্যবস্তুটো বাছ বিহাৰত ৰাখিব লাগিব। এতিয়া বাছ বিহাৰত ৰাখি মই বুজাই দি আছো চাবা এইটো আমাক কি কৈছে উত্তল লেন্স কৈছে মই শিকাই দিছো দে। এইটো ধৰা হল উত্তল লেন্স এইটো হল মুখ্য অক্ষ এইটো হল আলোক কেন্দ্ৰ এইটো হল F1 এইটো হল 2F1 এইটো হল F2 এইটো হল 2F2। এতিয়া চাবা আলোক কেন্দ্ৰৰ পৰা F1ৰ মানে যিমান যোগ এই F1ৰ পৰা F2 হিমানেই ইয়াৰ পৰা আলোক কেন্দ্ৰৰ পৰা F1ৰ যদি যোগ 5 সেন্টিমিটাৰ হয় F1ৰ পৰা F2 কি হ'ব 5 সেন্টিমিটাৰে হ'ব হল। এতিয়া 2F1ৰ আৰু এটা নাম কি আছে C1 মানে ভাস কেন্দ্ৰ আৰু 2F2ৰ আৰু এটা নাম কি হ'ব C2 এটো হল ভাস কেন্দ্ৰ। এতিয়া চাবা আমাক কি কৈছে মই কি কৈছিলো সমান আকাৰৰ হলে কত হ'ব লক্ষ্যবস্তুটো ভাস কেন্দ্ৰত হ'ব। এতিয়া চাবা আমি কি চাও ইয়াত কি কৈছে ভাস কেন্দ্ৰ ইয়াত তেনেহলে ভাস কেন্দ্ৰ ক'ত C1 মানে কি আলোক কেন্দ্ৰৰ পৰা F1 এক গুণ ইয়াৰ পৰা এইখিনি কিমান হল দুগুণ মানে ভাস কেন্দ্ৰ মানে কি ফোকাস এই আলোক কেন্দ্ৰৰ পৰা F1 এই ফোকাস এক গুণ ফোকাসৰ কিমান হল আমাৰ দুগুণ হল নাই ফোকাসৰ দুগুণ ইয়াৰ পৰা এইখিনি ধৰা হল 2 ইয়াৰ পৰা এইখিনি 2 কিমান 4 মানে ইয়াৰ পৰা এইখিনি দুগুণ হল এইখিনি আমাৰ দুগুণ মানে কি ভাস কেন্দ্ৰ কি হল তোমাৰ দুগুণ হল কাৰ দুগুণ কাৰ হইতে দুগুণ এই ফোকাস মুখ্য ফোকাস দৈৰ্ঘ্যৰ পৰা দুগুণ। এতিয়া চাবা মই বুজাই আছো অপচনত কি আছে লেন্সৰ মুখ্য ফোকাসত এটো হ'ব নোৱাৰে। বি নম্বৰ ফোকাস দৈৰ্ঘ্য দুগুণ দূৰত্ব এটো আমাৰ এনসার। বি নম্বৰ অপচন সি আৰু ডি চোৱাৰ দৰকাৰ নাই। এতিয়া চাবা 4 নম্বৰ এখন গোলাকাৰ দাপোন আৰু এখন ক্ষীণ গোলাকাৰ লেন্স প্ৰত্যেকৰে ফোকাস দৈৰ্ঘ্য -15 সেন্টিমিটাৰ দাপোন আৰু লেন্সৰ প্ৰকৃতি কেনেকুৱা হ'ব পাৰে। মই কৈ আছো দে যেতিয়া তুমি চাবা মাইনাস ফোকাস দৈৰ্ঘ্যটো মাইনাসত আছে অবতল মানে দাপোনে হোক বা লেন্সে হোক দাপোনে হোক বা অবতল লেন্সে হোক ফোকাস দৈৰ্ঘ্যটো এনি টাইম কি হয় তোমাৰ মাইনাসত হয়। মই আকৌ কৈছো ৰিপিট কৰিছো দাপোনে হোক লেন্সে হোক অবতলৰ ক্ষেত্ৰত ফোকাস দৈৰ্ঘ্যটো কি হয় মাইনাসত হয়।
এতিয়া চাবা আমি অপশ্যনত কি চাওঁ দুইখন অৱতল বি নম্বৰ দুইখন উত্তল সি নম্বৰ কি আছে দাপোনখন অৱতল লেন্সখন উত্তল দাপোনখন উত্তল লেন্স অৱতল এতিয়া আমাৰ কোনটো এনসাৰ হ'ব দুইখন অৱতল এইটো আমাৰ এনসাৰ শুদ্ধ এতিয়া চাবা 5 নম্বৰ কোৱেশ্চনটো চাবা দাপোন এখনৰ পৰা যিমান দূৰত থিয় নোহোৱা লাগে প্ৰতিবিম্বটো সদায় থিয় হয় দাপোনখন কেনেকুৱা হ'ব পাৰে মানে কি কৈছে দাপোন এখনত যিমান দূৰত থিয় নোহোৱা লাগে প্ৰতিবিম্বটো সদায় কি হয় থিয় হয় এতিয়া মই কৈছো থিয় প্ৰতিবিম্ব কোনটো লেন্সৰ বা কোনটো দাপোনত পাওঁ থিয় প্ৰতিবিম্বটো আমি সমতল দাপোনত পাওঁ সমতল মানে আমি ঘৰত যেটো আইনা ব্যৱহাৰ কৰো হেতু এতিয়া সমতল দাপোনত পাওঁ আৰু কি তোমাৰ উত্তল দাপোনত পাওঁ হল উত্তল এই গাড়ীৰ পিছফালে যে উত্তল দাপোন লগাই হেতু আমি কোৱেশ্চন আনসাৰ লিখিছিলো চাবা মানে থিয় প্ৰতিবিম্বটো কোনটোৰ ক্ষেত্ৰত পাওঁ সমতল দাপোনত বা উত্তল দাপোনত পাওঁ এতিয়া আমাৰ অপশ্যনত কি আছে এ নম্বৰ সমতল বি নম্বৰ অৱতল সি নম্বৰ উত্তল ডি নম্বৰ হয় সমতল নতুবা উত্তল এটো আমাৰ শুদ্ধ এনসাৰ এতিয়া চাবা 6 নম্বৰ অভিধানত থকা সৰু সৰু আখৰবোৰ পঢ়িবলৈ তুমি কেনে ধৰণৰ লেন্স ব্যৱহাৰ কৰিবলৈ বিচাৰা আমাক কি কৈছে অভিধানত সৰু সৰু আখৰ পঢ়িবলৈ আমি কোনটো লেন্স ব্যৱহাৰ কৰিম হেতু আমাক সুধিছে আমি কি এতিয়া আমি চাম ফাৰ্স্ট আমাৰ কি হয় এই সৰু সৰু আখৰবোৰ পঢ়িবলৈ হলে আমি আখৰবোৰ ডাঙৰ ডাঙৰ হ'ব লাগিব এতিয়া ডাঙৰ ডাঙৰ কোনটোৰ ক্ষেত্ৰত মই বুজাই দি আছো এতিয়া প্ৰতিবিম্বটো কি হ'ব লাগিব আমাৰ থিয় হ'ব লাগিব উলুটা হলে নহব কিয় উলুটা হলে আমি পঢ়িব নোৱাৰিম থিয় হলে পঢ়িব পাৰিম এতিয়া থিয় প্ৰতিবিম্ব কত হয় থিয় প্ৰতিবিম্বটো হয় তোমাৰ উত্তল লেন্সৰ ফকাস দৈৰ্ঘ্য মানে ফকাস দৈৰ্ঘ্য উত্তল লেন্স মানে উত্তল লেন্সৰ ক্ষেত্ৰত হয় এতিয়া চাবা আমি এটা সূত্ৰ পাইছিলো কি P = 1/f হল এটো এতিয়া ফকাস দৈৰ্ঘ্য যিমানে সৰু হ'ব কমিব মানে কম হ'ব পিৰ ভ্যালু মানে ক্ষমতাটো হিমানে বাঢ়িব আৰু যেতিয়া ক্ষমতা বাঢ়িব তেতিয়া প্ৰতিবিম্ব বাঢ়িব প্ৰতিবিম্ব বাঢ়িলে কি আখৰবোৰ আমি ডাঙৰ ডাঙৰ দেখা পাম আকৌ মই ৰিপিট কৰি দিছো আমি অভিধানত সৰু সৰু আখৰবোৰ পঢ়িবলৈ আমি কোনটো লেন্স ব্যৱহাৰ কৰিম আমি উল্টা লেন্স ব্যৱহাৰ নকৰো আমি থিয় লেন্সটো ব্যৱহাৰ কৰিম মানে কোনটো লেন্সত থিয় প্ৰতিবিম্ব পাব পাৰি হেতু ব্যৱহাৰ কৰিম উত্তল লেন্সত আমি কি থিয় প্ৰতিবিম্ব পাব পাৰি এতিয়া চাবা আৰু কি হয় P = 1/f এটো হল ক্ষমতা লেন্সৰ এটা সূত্ৰ ক্ষমতা আৰু ফকাস দৈৰ্ঘ্যৰ মাজত সম্পৰ্ক P টো যিমানে কমিব f টো হিমানে কি হ'ব বাঢ়িব এতিয়া ফকাস দৈৰ্ঘ্য যিমান কমিব ক্ষমতাটো হিমান বাঢ়িব এতিয়া চাবা 50 সেমি ফকাস দৈৰ্ঘ্য উত্তল লেন্স 5 সেমি ফকাস দৈৰ্ঘ্য অৱতল লেন্স 5 সেমি ফকাস দৈৰ্ঘ্য উত্তল লেন্স 5 সেমি ফকাস দৈৰ্ঘ্য অৱতল লেন্স মই কি কৈছো উত্তল লেন্স মানে থিয় প্ৰতিবিম্ব কপা উত্তল লেন্স এতিয়া আমাৰ দেখোন অপচন দুটা আছে এটা আছে 50 সেমি ফকাস দৈৰ্ঘ্য উত্তল লেন্স আৰু এটা আছে 5 সেমি এতিয়া কোনটো হ'ব এতিয়া মই কি কৈছিলো P = 1/f f ৰ ভ্যালু যিমানে কম হ'ব কি ক্ষমতাটো হিমানে বাঢ়িব ক্ষমতা বাঢ়িলে কি হ'ব আমাৰ আখৰবোৰ দেখিবলৈ আমি ডাঙৰ ডাঙৰ পাম হেতু এতিয়া চাও 50 আৰু 5 ৰ ভিতৰত কোনটো সৰু 5 হেতু আমাৰ आंसर 5 সেমি ফকাস দৈৰ্ঘ্য উত্তল লেন্সটো আমাৰ आंसर এতিয়া চাবা 7 নম্বৰ কোৱেশ্চন 50 সেমি ফকাস দৈৰ্ঘ্যৰ অৱতল দাপোন এখন ব্যৱহাৰ কৰি আমি লক্ষ্য বস্তুটো এটা থিয় প্ৰতিবিম্ব পাব বিচাৰিছো দাপোনৰ পৰা লক্ষ্য বস্তুৰ দূৰত্ব পৰিহৰ কিমান হোৱা উচিত প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব প্ৰতিবিম্বটো লক্ষ্য বস্তুতকৈ ডাঙৰ নে সৰু এই ক্ষেত্ৰত প্ৰতিবিম্বৰ গঠন দেখুৱাৰ বাবে এটা ৰশ্মি চিত্ৰ আঁকা ফাৰ্স্ট কোৱেশ্চনটো বুজিলো তাৰ পিছত আমি आंसर কৰিম কি কৈছে 50 সেমি ফকাস অৱতল দাপোন এখন ব্যৱহাৰ কৰি আমি লক্ষ্য বস্তুটো বস্তু এটা কি কৈছে লক্ষ্য বস্তু এটা থিয় প্ৰতিবিম্ব পাব বিচাৰিছে এতিয়া লক্ষ্যবস্তুৰ তেনেহলে লক্ষ্যবস্তুৰ পৰিহৰ কিমান হ'ব হেতু লব দিছে প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব হেতু লব দিছে আৰু প্ৰতিবিম্বটো লক্ষ্যবস্তুতকৈ ডাঙৰ নে সৰু হ'ব হেতু কৈছে আমাৰ আৰু প্ৰতিবিম্বৰ গঠন আকি এটা ৰশ্মি চিত্ৰ আঁকিব কৈছে মই বুজাই দি আছো দে যেতিয়া আমি এটো টেবুল মই শিকাইছিলো তেতিয়া এটো হল অৱতল দাপোনৰ প্ৰতিবিম্ব গঠনৰ মানে লক্ষ্যবস্তুৰ বিভিন্ন স্থানৰ গঠনৰ তালিকাখন এতিয়া আমাক কি কৈছে থিয় প্ৰতিবিম্ব পাব থিয় মানে হলে আমাৰ কি হ'ব থিয় প্ৰতিবিম্ব হলে আমাৰ লক্ষ্যবস্তুৰ ক'ত ৰাখিব লাগিব P আৰু F ৰ মাজত ৰাখিব লাগিব প্ৰতিবিম্বৰ স্থান ক'ত কৰি দাপোনৰ পিছফালে প্ৰতিবিম্বৰ আকাৰ কি বিবৰ্ধিত মানে মই কি কৈছিলো লক্ষ্যবস্তুতকৈ প্ৰতিবিম্বৰ আকাৰটো কি হ'ব ডাঙৰ হ'ব চাবা মই উত্তৰত কি লিখিলো উত্তৰ অৱতল দাপোন ব্যৱহাৰ কৰি লক্ষ্য বস্তু এটা থিয় প্ৰতিবিম্ব পাবলৈ লক্ষ্য বস্তুটো মেৰু আৰু ফকাসৰ মাজত ৰাখিব লাগিব এতেকে লক্ষ্য বস্তুটোৰ পৰিহৰ হ'ব 0তকৈ ডাঙৰ কিন্তু 50 সেমিতকৈ কম দাপোনখনে গঠন কৰা প্ৰতিবিম্বটো অহত আৰু থিয় হ'ব
প্ৰতিবিম্বটো লক্ষ্য বস্তুতকৈ ডাঙৰ হ'ব। এইটো আমাৰ এনসাৰ হৈ গ'ল। এতিয়া ৰশ্মি চিত্ৰ আঁকিব আছে, ৰশ্মি চিত্ৰ আঁকিবা। মই কেনেকৈ ৰশ্মি চিত্ৰ আঁকিছিলোঁ, প্ৰথমে আমি এটা অৱতল দাপোন আঁকি লৈছিলোঁ, তাৰপিছত অৱতল দাপোনৰ মুখ্য অক্ষ লৈছিলোঁ, এইটো হ'ল পি মানে মেৰু, এইটো হ'ল ফকাছ, এইটো হ'ল বাছ কেন্দ্ৰ হ'ল। এতিয়া আমাক কি কৈছিল, থিয় প্ৰতিবিম্ব পাব বিচাৰিছিল ন। এতিয়া থিয় প্ৰতিবিম্ব পাবলৈ হ'লে আমাৰ কি কৰিব লাগিব, এই মেৰু আৰু ফকাছৰ মাজত কি লক্ষ্য বস্তুটো থ'ব লাগিব। মই লক্ষ্য বস্তুটো ইয়াত থৈছিলোঁ, থৈ এই ৰশ্মি এটা কি কৰিছিলোঁ, আপতিত কৰিছিলোঁ, এইটো কি মেৰুৰ মাজত। এতিয়া কোনো এটা ৰশ্মি যদি আমি কি নিয়মবিলাক কি কৈছিলোঁ, কোনো এটা ৰশ্মি যদি পি বিন্দুত হেলনীয়াকৈ পৰা আৰু পি বিন্দুত কি হেলনীয়াকৈ যাব। চ' এইটো কাৰ্চিনেট বুজাইছে, হেলনীয়াকৈ পৰিছে, পতিত হৈছে, ই প্ৰতিফলন হৈছে। এইটো হ'ল আপতন কোণ, এইটো হ'ল প্ৰতিফলন কোণ হ'ল। এতিয়া চোৱা আৰু এটা মই লক্ষ্য বস্তুটো ইয়াতে আমাৰ প্ৰতিবিম্ব পাবলৈ হ'লে দুটা ৰশ্মি কটাকটি কৰিব লাগিব। কোনো এটা ৰশ্মি মই কি কৰিছোঁ, বাছ কেন্দ্ৰৰ মাজেদি কি বাছ কেন্দ্ৰৰ মাজেদি পঠাইছে বা বাছ কেন্দ্ৰৰ মাজেদি আকৌ ঘূৰি আহিছে। এতিয়া চোৱা আমাৰ দাপোনৰ এইফালে মানে কি এনেকুৱা কাঁইটৰ নিচিনা মানে কি পোহাৰ পাৰ হ'ব নোৱাৰে। আমি কি কৰিছোঁ, কল্পনা কৰিছিলোঁ, আগ বঢ়াই দিছিলোঁ। এইটো আমি কি কৰিলোঁ, বঢ়াই দিলোঁ। দিয়াৰ পিছত আমি দেখিলোঁ যে দুটা ৰশ্মি কটাকটি কৰিলে, আমি বঢ়াই দিয়াৰ পিছত যে কটাকটি কৰিলে, সেইকাৰণে এইটো কি প্ৰতিবিম্ব হ'ল, আমাৰ অসৎ প্ৰতিবিম্ব গঠন হ'ল। এতিয়া মই লিখি দিছোঁ, চোৱা লক্ষ্য বস্তুৰ স্থান পি আৰু এফৰ মাজত, প্ৰতিবিম্বৰ স্থান দাপোনৰ পিছফালে, প্ৰতিবিম্বৰ আকাৰ বিবৰ্ধিত, প্ৰতিবিম্বৰ প্ৰকৃতি অসৎ আৰু থিয়। এইটো আমাৰ এনসাৰ হৈ গ'ল। এতিয়া চাবা 8 নম্বৰ কুৱেশ্যন, তলত দিয়া পৰিস্থিতিসমূহত ব্যৱহাৰ কৰা দাপোনৰ প্ৰকাৰ লিখা। আমাৰ কি কৈছে, এই এ বি চি তিনিটা কুৱেশ্যন, যে তিনিটা কুৱেশ্যনৰ ভিতৰত মানে গাড়ী হেডলাইটত, গাড়ী পিছফালে চোৱা দাপোন আৰু সৌৰবাতিত কি কি লেন্স ব্যৱহাৰ কৰোঁ সেইটো আমাক উল্লেখ কৰিব কৈছে। গাড়ী হেডলাইটত অৱতল দাপোন ব্যৱহাৰ কৰা হয়। উত্তৰ, অৱতল দাপোন ব্যৱহাৰ কৰা হয়। বি নম্বৰ, গাড়ী পিছলৈ চোৱা দাপোন, উত্তল দাপোন ব্যৱহাৰ কৰা হয়। উত্তৰ, উত্তল দাপোন ব্যৱহাৰ কৰা হয়। চি নম্বৰ চাবা, সৌৰবাতিত কি দাপোন ব্যৱহাৰ কৰা হয়, অৱতল দাপোন। উত্তৰ, অৱতল দাপোন ব্যৱহাৰ কৰা হয়। এইটো আমাৰ এনসাৰ হৈ গ'ল।